বন্ধুসকল আজি আমি এই ভিডিওটোত কাইনমাষ্টাৰ এপটো ব্যৱহাৰ কৰি ষ্টেটাছ ভিডিওত লাইটিং ইফেক্ট কেনেদৰে ইউজ কৰিব তাৰ ষ্টেপ বাই ষ্টেপ প্ৰচেছটো মই আপোনালোকক বুজাই দিম। ভিডিওটোৰ আৰম্ভণিতে আপোনালোকে ভিডিও ক্লিপটোত নিশ্চয় দেখিছে যে মই কি ধৰণে এই ইফেক্টটো ইউজ কৰিছোঁ। গতিকে বন্ধুসকল ভিডিওটো স্কিপ নকৰি আপোনালোকে শেষলৈ চাই থাকিব আৰু যিসকলে এনেকুৱা ধৰণৰ ষ্টেটাছ ভিডিও বনাব জানে তেখেতসকলেও ভিডিওটো শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। প্ৰথমে আপোনালোকে কাইনমাষ্টাৰ এপটো আপোনালোকৰ মোবাইল ফোনত ইনষ্টল কৰি ল'ব আৰু ইয়াৰে ডাউনলোড লিংকটো মই ভিডিওৰ ডেছক্ৰিপশ্যনত দি দিম। তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। আৰু মই অলৰেডি আগৰ ভিডিও কেইটাত এই কাইনমাষ্টাৰ এপটো ব্যৱহাৰ কৰি কেইটামান ষ্টেটাছ ভিডিও বনাই দেখুৱাইছোঁ। এই ভিডিও কেইটাও আপোনালোকে চাব পাৰে আৰু ইয়াৰে লিংক এটা মই ভিডিওৰ ডেছক্ৰিপশ্যনত দি দিম। আহক আপোনালোকৰ বেছি সময় নলয় ভিডিওটো আৰম্ভ কৰোঁ। নমস্কাৰ ফ্ৰেণ্ডছ, মই বনজে আপোনালোকক স্বাগতম জনাইছোঁ আছাম ৱেব ইউটিউব চেনেললৈ। ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকক অনুৰোধ কৰিছোঁ আপোনালোকে প্লিজ মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে নটিফিকেশ্যন বেলটো দবাই অল কৰিবলৈ নাপাহৰিব। লগতে এই ভিডিওটো লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব। আহক আমি ভিডিওটো আৰম্ভ কৰোঁ। প্ৰথমে আপোনালোকে কাইনমাষ্টাৰ এপটো অপেন কৰি ল'ব আৰু এতিয়া ইয়াতে এটা নতুন প্ৰজেক্ট ক্ৰিয়েট কৰিব লাগিব। চ' তাৰ কাৰণে ছাইডত থকা এই প্লাছ বাটনটোত আপোনালোকে ক্লিক কৰিব আৰু ক্লিক কৰাৰ পিছত ইয়াতে প্ৰথমতে আপোনালোকে ৰেচিঅ'টো চিলেক্ট কৰিব লাগিব আৰু আমি যি ষ্টেটাছ ভিডিঅ' বনাম তাৰ কাৰণে 9:16 এইটো ৰেচিঅ' ইউজ কৰিব লাগিব। চ' তাৰ কাৰণে মই এই 9:16 এই ৰেচিঅ'টো চিলেক্ট কৰিছোঁ। তাৰপিছত আপোনালোকে এনেকুৱা ধৰণৰ ইণ্টাৰফেচ দেখিবলৈ পাব আৰু এতিয়া ইয়াতে আপোনালোকে যিখন ফটোৰ ষ্টেটাছ ভিডিঅ' বনাব সেইকেইখন ফটো ইয়াতে এড কৰি ল'ব। চ' তাৰ কাৰণে আপোনালোকে মিডিয়া অপশ্যনত যাব আৰু যিটো ফল্ডাৰত ছেভ কৰে তাৰ পৰা ইয়াতে এড কৰি ল'ব। চ' মই আপোনালোকক কেইখনমান ফটো ইয়াতে এড কৰি এই ষ্টেটাছ ভিডিঅ'টো বনাই দেখুৱাই দিম। চ' মই এই 5খন ফটো ইয়াতে এড কৰি লৈছোঁ। চ' প্ৰথমতে আপোনালোকে এই ফটোকেইখন আপোনালোকৰ স্ক্ৰীনৰ লগত মিলাই ল'ব। চ' তাৰ কাৰণে ফটোখন চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত এই মাজত থকা পেন এণ্ড জুম এই অপশ্যনত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে আঙুলিৰে এইখন এনেদৰে মিলাই দিব। চ' তাৰপিছত মাজত থকা চিম্বলত ক্লিক কৰিব আৰু এনেদৰে আপোনালোকে গোটেইখন ফটো মিলাই ল'ব। চ' এই ফটোকেইখন স্ক্ৰীনৰ লগত এডজাষ্ট হৈ গ'ল। এতিয়া ইয়াতে আপোনালোকে ট্ৰেনজিশ্যন ইফেক্টটো দিব লাগিব। চ' তাৰ কাৰণে ফটো দুখনৰ মাজত থকা এই অপশ্যনত ক্লিক কৰিব। ক্লিক কৰি ইয়াতে তলত আপোনালোকে যাব এই গেট মোৰ অপশ্যনত যাব। আপোনালোকৰ পচন্দৰ ইয়াতে ইফেক্ট ইউজ কৰিব পাৰে। চ' ইয়াৰ পৰা আপোনালোকে আপোনালোকৰ মোবাইল ফোন ইনষ্টল কৰি ল'ব আৰু মই অলৰেডি এটা ইফেক্ট ইয়াতে ডাউনলোড কৰি ইনষ্টল কৰি লৈছোঁ। সেইটো মই আপোনালোকক ইউজ কৰি দেখুৱাই দিছোঁ। চ' এইটো এনেকুৱা ধৰণৰ ইফেক্ট ইয়াতে দিব। চ' মই এই ইফেক্টটো ইউজ কৰিছোঁ আৰু এনেদৰে গোটেইকেইখন ফটোত মই এই ইফেক্টটো ইউজ কৰি দিছোঁ। চ' এই ট্ৰেনজিশ্যন ইফেক্টটো গোটেইখন ফটোতে এড হৈ গ'ল। এতিয়া আপোনালোকে এই প্ৰথম ফটোখনৰ লেন্থটো অলপ কমাই দিব। চ' এইটো মই লেন্থটো অলপ কমাই দিলোঁ। তাৰপিছত আপোনালোকে লাষ্টৰ ফটোখনতো লেন্থটো অলপ কমাই দিব। চ' এইটো হৈ গ'ল। আপোনালোকে দেখা পাইছে এই ফটোকেইখনৰ মাজত এই ট্ৰেনজিশ্যন ইফেক্টটো আহি গৈছে। এতিয়া আপোনালোকে এই ভিডিঅ'টো এক্সপৰ্ট কৰিব লাগিব। চ' তাৰ কাৰণে আপোনালোকে এই শ্বেয়াৰিং বাটনত আপোনালোকে ক্লিক কৰিব। চ' ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে ফুল HD চাইজত ছেভ কৰি ল'ব। চ' এইটো এক্সপৰ্ট কৰি লৈছোঁ মই প্ৰথমতে। আৰু এইটো এক্সপৰ্ট হৈ গ'ল আৰু এক্সপৰ্ট হোৱাৰ পিছত আপোনালোকে আকৌ এটা নতুন প্ৰজেক্ট ক্ৰিয়েট কৰি ল'ব আৰু ছেম ৰেচিঅ' ইয়াতে ইউজ কৰিব আৰু প্ৰথমতে আপোনালোকে মিডিয়া অপশ্যনত যাব আৰু এক্সপৰ্ট হোৱা ফাইলটো ইয়াতে এড কৰি ল'ব। ইয়াতে মই এইটো এড কৰি লৈছোঁ। এতিয়া আপোনালোকে এই ফাইলটো চিলেক্ট কৰিব। চিলেক্ট কৰি ইয়াতে এটা ব্লাৰ ইফেক্ট ইউজ কৰিব লাগিব। চ' তাৰ কাৰণে আপোনালোকে এই লেয়াৰ অপশ্যনত যাব। লেয়াৰ অপশ্যনত গৈ এই ইফেক্ট অপশ্যনত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰি ইয়াতে বেছি ইফেক্ট এটা অপশ্যন পাব। ইয়াতে গৈ আপোনালোকে এই গুচিয়ান ব্লাৰ এই ইফেক্টটো ইউজ কৰিব। চ' এইটো চিলেক্ট কৰি ল'ব। চিলেক্ট কৰি লোৱাৰ পিছত এইটো এনেদৰে টানি কিনে গোটেই স্ক্ৰীনত মিলাই দিব আৰু ইয়াৰে লেন্থটো এই ষ্টেটাছৰ লেন্থৰ লগত মিলাই দিব। চ' তাৰপিছত আকৌ এই লেয়াৰটো চিলেক্ট কৰিব, সেটিংছত যাব, সেটিংছত গৈ ইয়াৰে ষ্ট্ৰেন্থটো অলপ বঢ়াই দিব। চ' মই 7 কৰি দিছোঁ, ৰাইট চাইডত ক্লিক কৰি দিব। এতিয়া আপোনালোকে এই ওপৰৰ ক্লিপটো চিলেক্ট কৰিব, চিলেক্ট কৰি
এই সাইডত থকা তিনিটা ডট সিম্বলত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে এটা অপচন পাব ডুপ্লিকেট এজ লেয়াৰ এই অপচনটো সিলেক্ট কৰিব সো এতিয়া ইয়াতে এটা লেয়াৰ ক্ৰিয়েট হ'ব সো এই লেয়াৰটো আপোনালোকে সিলেক্ট কৰিব সিলেক্ট কৰিলে এটো কমাই এটো ৰোটেট কৰি দিব পাৰে সো এটো এনেদৰে আহি যাব তাৰ পিছত ইয়াতে আপোনালোকে পাৰ্টিকল ইফেক্ট আৰু লাইটিং ইফেক্ট এই দুটা ইয়াতে ইউজ কৰিব পাৰিব সো তাৰ কাৰণে আপোনালোকে লেয়াৰ অপচনত যাব লেয়াৰ অপচনত গৈ ইয়াতে মিডিয়া অপচনত যাব মিডিয়া অপচনত গৈ আপোনালোকে যেটো ফল্ডাৰ সেভ কৰে তাৰপৰা ইয়াতে এড কৰি ল'ব সো মই ইয়াতে এড কৰি দিছো আৰু আপোনালোকে এই সকলোবোৰ আইটেমৰ ডাউনলোড লিংকটো ভিডিওৰ ডেসক্ৰিপচনত পাব তাৰপৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব সো এটো এনেদৰে আহি যাব তাৰ পিছত আপোনালোকে এই মাজৰ সিম্বলটোত আপোনালোকে ক্লিক কৰিব সো ক্লিক কৰাৰ পিছত ইয়াতে অফৰ সাইডত যেটো বাটন আছে এই বাটনত আপোনালোকে ক্লিক কৰিব ক্লিক কৰি ৰাইট সাইডত ক্লিক কৰি দিব তাৰ পিছত এই ফাইলটো সিলেক্ট কৰিব সিলেক্ট কৰি আপোনালোকে ইয়াতে তলত যাব তলত গৈ ব্লেন্ডিং অপচন পাব ব্লেন্ডিং অপচনত গৈ আপোনালোকে স্ক্ৰিন কৰি দিব সো স্ক্ৰিন কৰি দি ৰাইট সাইডত ক্লিক কৰি দিব তাৰ পিছত এই ষ্টেটাছৰ লগত মিলি যাবৰ কাৰণে আপোনালোকে এই পাৰ্টিকল ইফেক্টটো আপোনালোকে ৰোটেট কৰি ল'ব সো তাৰ কাৰণে আপোনালোকে তলত যাব এই ৰোটেট আৰু মিৰৰ অপচনটো পাব এইটো এইদৰে ৰোটেট কৰি দিব তাৰ পিছত ৰাইট সাইডত ক্লিক কৰি দিব এতিয়া আপোনালোকে যেটো লেয়াৰ আমি ক্ৰিয়েট কৰিছিলো এইটো আপোনালোকে ইয়াতে এনেদৰে মিলাই দিব সো ইয়াতে এইটো মিলি গ'ল তাৰপিছত ৰাইট সাইডত ক্লিক কৰি দিব সো এটা দেখা পাইছে এনেকুৱা ধৰণৰ ইফেক্ট আহি যাব তাৰ পিছত ইয়াতে আপোনালোকে লাইটিং ইফেক্টটো এড কৰিব সো তাৰ কাৰণে লেয়াৰত যাব লেয়াৰত গৈ মিডিয়া অপচনত যাব মিডিয়া অপচনত গৈ য'ত সেভ কৰা তাৰ ইয়াতে এড কৰিব সো মই এটা এড কৰি দিছো আৰু ইয়াক ৰোটেট কৰি দিছো এতিয়া আপোনালোকে আপোনালোকৰ পছন্দ হিচাপত ইয়াটো ডাউন কৰি দিব সো মই এটো ডাউন কৰি দিছো এটো হৈ গ'ল এতিয়া আপোনালোকে তলত যাব তলত গৈ ব্লেন্ডিং অপচন পাব ব্লেন্ডিং অপচনত গৈ এটো স্ক্ৰিন কৰি দিব তাৰ পিছত আপোনালোকে দেখা পাইছে এই লাইটিং ইফেক্টটো ইয়াতে আহি গৈছে সো এটো কমপ্লিট আহিবৰ কাৰণে ইয়াতে আপোনালোকে এই ফাইলটো সিলেক্ট কৰিব সিলেক্ট কৰি তিনটা ডট ইয়াতে যাব গৈ এটো ডুপ্লিকেট কৰি দিব সো ডুপ্লিকেট হোৱাৰ পিছত এটো আপোনালোকে টানি এনেদৰে মিলাই দিব সো এনেদৰে এটো মিলি যাব তাৰপিছত এই সাইজটো যে ডাউন হৈ থাকে এটো আপোনালোকে এৰ সাইজৰ লগত এটো মিলাই দিব সো এই ষ্টেটাছটোত লাইটিং ইফেক্টটো আহি গ'ল এতিয়া আপোনালোকে ইয়াতে আপোনালোকৰ নিজৰ মন পছন্দৰ যিকোনো সং বা মিউজিক ইয়াতে এড কৰিব পাৰে সো তাৰ কাৰণে আপোনালোকে অডিও অপচনত যাব অডিও অপচনত গৈ আপোনালোকে ইয়াতে সং বা মিউজিক এড কৰিব পাৰিব আৰু মই ইয়াতে অলৰেডি এটা লিৰিক্স ভিডিও বনাই ৰাখিছো হেতু মই ইয়াতে এড কৰি দিম সো তাৰ কাৰণে আপোনালোকে লেয়াৰত যাব লেয়াৰত গৈ মিডিয়া অপচনত যাব আৰু ইয়াতে মই অডিও স্পেক্ট্ৰাম বনাই ৰাখিছো এই অডিও স্পেক্ট্ৰামটো ইয়াতে মই ইউজ কৰি দিম সো তাৰ কাৰণে ইয়াতে আহি তলত আহি যাব এইটো এনেদৰে মিলাই দিব এই ফাইলটো সিলেক্ট কৰিব সিলেক্ট কৰি লৈ যে ক্ৰোমা কি অপচনত যাব ক্ৰোমা কি অপচন কৰি এনাবল কৰি দিব তাৰ ৰাইট সাইডত ক্লিক কৰি দিব আৰু এনেদৰে এইটো ইয়াতে মিলাই দিব তাৰ পিছত ইয়াতে আপোনালোকে লিৰিক্স সংস এড কৰিব পাৰে এই সকলোবোৰ লিংক মই ভিডিওৰ ডেসক্ৰিপচনত দি দিম তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ইউজ কৰিব পাৰিব সো মই এইটো ইয়াতে এড কৰি লৈছো আৰু আপোনালোকে এইটো আপোনালোকৰ হিচাপ মতে এড কৰি দিব সো অলপ ক্ৰপ কৰি দিছো মই ভিডিওটো ফাইলটো সিলেক্ট কৰি লব সিলেক্ট কৰি লৈ আপোনালোকে এইটো ক্ৰোমা কি অপচনত যাব গৈ এইটো এনাবল কৰি দিব সো এইটো ৰাইট সাইডত ক্লিক কৰি দিব
এটা মই প্লে কৰি দেখুৱাই দিছোঁ সো এনেদৰে আপোনালোকে এটা ইউজ কৰিব পাৰিব তাৰোপৰি ইয়াতে আপোনালোকে যদি ষ্টিকাৰ লগাব বিচাৰে তাৰ কাৰণে আপোনালোকে এই ষ্টিকাৰ ইয়াতে ইউজ কৰিব পাৰিব সো এটো ৰেডি হৈ গ'ল এনেদৰে আপোনালোকে এই লাইটিং ইফেক্ট ইউজ কৰি নতুন হোৱাটছআপ ষ্টেটাছ বনাব পাৰিব আৰু তাৰ পিছত আপোনালোকে এটো এক্সপোৰ্ট কৰি ল'ব এক্সপোৰ্ট কৰি ল'বৰ কাৰণে আপোনালোকে শেয়াৰিং বাটনত যাব শেয়াৰিং বাটনত গৈ এটো আপোনালোকে UHD ফুল HD HD ইয়াৰে যিকোনো সাইজত আপোনালোকে ইয়াতে সেভ কৰি ল'ব পাৰিব সো মই এটো এই ফুল HD হিচাপত সেভ কৰি লৈছো তাৰ পিছত এক্সপোৰ্ট বাটনত ক্লিক কৰিব আৰু এটো এক্সপোৰ্ট হোৱাৰ পিছত আপোনালোকে এটো ফেসবুক WhatsApp TikTok আদিত শেয়াৰ কৰিব পাৰিব গতিকে বন্ধুসকল এনেদৰে এই কাইনমাষ্টাৰ এপটো ব্যৱহাৰ কৰি আপোনারা লাইটিং ইফেক্ট ইউজ কৰি নতুন WhatsApp ষ্টেটাছ বনাব পাৰিব গতিকে বন্ধুসকল ভিডিওটো ভাল পালে লাইক আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মই আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও লৈ আহিম সো তাৰ কাৰণে আপোনালোকে মোৰ এই YouTube চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে নটিফিকেশন বেলটো দবাবলৈ নাপাহৰিব আৰু আপোনালোকৰ যদি কিবা সুধিব লগা থাকে তেতিয়াহলে আপোনালোকে কমেন্ট বক্সত গৈ সুধিব পাৰে মই আপোনালোকক পুনৰ লগ পাম এটি নতুন ভিডিওত তেতিয়ালৈ ধন্যবাদ জয় অসম